নমস্কাৰ এনিভাৰ 24 চাই থকাৰ বাবে ধন্যবাদ জনাইছো আৰু শীৰ্ষ দহৰ সৈতে ষ্টুডিঅ'ত মই কিশোৰ বৰুৱা লৈ আহিছো প্ৰথমটো খবৰ। আজি চতুৰ্থখন পূৰ্ণাংগ বাজেট উত্থাপন হিমন্ত চৰকাৰৰ আৰু বিধানসভাত দাখিল কৰা হ'ল 2024-25 বৰ্ষৰ বাজেট। দিনৰ 2 বজাত বাজেট দাখিল কৰে বিত্তমন্ত্ৰী অজন্তা নেওগে। কৃষি শিক্ষাৰ উন্নয়নৰ লগতে আন কেইবাটাও বিষয়ৰ বাবে বিশেষ প্ৰস্তাৱ আছে এই বাজেটত। আজিৰ পৰা আৰম্ভ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা এইচ এছ পৰীক্ষাত এই বৰ্ষত 280,216 শিক্ষাৰ্থী অৱতীৰ্ণ হৈছে। ৰাজ্যৰ 877টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছে এই পৰীক্ষা। 1:30 ইংৰাজী বিষয়ৰ প্ৰশ্নকাকতেৰে পৰীক্ষা আৰম্ভ হৈছে। প্ৰতিটো পৰীক্ষাৰ কেন্দ্ৰ আৰু কক্ষত থাকিব CCTVৰ ব্যৱস্থা। প্ৰথমবাৰৰ বাবে অনলাইনত শিক্ষাৰ্থীৰ উপস্থিতি গ্ৰহণ কৰা হৈছে। পৰীক্ষা কেন্দ্ৰত পৰীক্ষাৰ্থীৰ ফটোৰ সৈতে অনলাইন এটেণ্ডেঞ্চ লোৱাটো বাধ্যতামূলক। খানাপাৰাৰ চাঞ্চল্যকৰ অপহৰণ কাণ্ডৰ ৰহস্য ফাদিল। ঘটনা সন্দৰ্ভত আটক 4 অভিযুক্তক। নিশা ফটাখিলৰ পৰা শিশুটিক উদ্ধাৰ কৰে আৰক্ষীয়ে। মাত্ৰ 120,000 টকাত বিক্ৰী কৰিবলৈ নিছিল শিশুটিক। এগৰাকী যুৱতীয়ে সমীৰ দেৱ নামৰ এজন যুৱকক শিশুটি গতাই দিয়াৰ অভিযোগ উত্থাপিত হৈছে। জানিব পৰা মতে আৰক্ষীৰ জেৰাত স্বীকাৰোক্তি অভিযুক্তৰ। আজি পুনৰ যোৰহাট সদৰ থানাত হাজিৰ হ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ত যোৰহাটত হোৱা পদপিষ্টৰ ঘটনা সন্দৰ্ভত যোৰহাট থানাত পঞ্জীয়ন কৰা হৈছিল গোচৰ। সেই গোচৰৰ ভিত্তিত আজি দ্বিতীয়বাৰৰ বাবে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক জেৰা চলাই যোৰহাট আৰক্ষীয়ে। প্ৰায় 2.5 ঘণ্টা ধৰি জেৰা চলাই যোৰহাট আৰক্ষীয়ে। বিহালীৰ মোনাবাৰী চাহ বাগিচাৰ সমীপৰ লাহৰিজান চেণ্টাৰত ভয়ংকৰ অগ্নিকাণ্ড। শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হয় এই অগ্নিকাণ্ড। দেৱাশীষ মুখাৰ্জী নামৰ লোকজনৰ ব্যৱসায়িক প্ৰতিষ্ঠানত সংঘটিত হয় এই অগ্নিকাণ্ড। জুইত ভস্মীভূত কেইবালাখ টকাৰ সা সম্পত্তি। পৰৱৰ্তী সময়ত অগ্নি নিৰ্বাপক বাহিনীয়ে আৰক্ষীৰ সহযোগত জুই নুমুৱাবলৈ সক্ষম হয়। আৰু এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছো শীৰ্ষ দহৰ মাজলৈ। মিছন বসুন্ধৰা 2ৰ আবেদনকাৰীৰ বাবে ডাঙৰ খবৰ। হাতত মাত্ৰ 3টা দিন বাকী। মাটিৰ পট্টাৰ বাবে আবেদন কৰাসকলৰ বাবে অন্তিম সময় 15 ফেব্ৰুৱাৰী। শীঘ্ৰেই আবেদনকাৰীয়ে আদায় দিয়ক ভূমিৰ পট্টাৰ প্ৰিমিয়াম। 15 ফেব্ৰুৱাৰীৰ পিছত আৰু বৃদ্ধি নহয় সময়সীমা। প্ৰিমিয়াম আদায় নিদিয়াসকলৰ বাতিল হ'ব পাৰে বন্দোবস্তিৰ প্ৰস্তাৱ। সেৱা সেতু পৰ্টেলৰ জৰিয়তে আবেদনকাৰীয়ে দিব পাৰিব প্ৰিমিয়াম। সম্পূৰ্ণ প্ৰিমিয়াম দিলেহে লাভ কৰিব ভূমিপট্টা। 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত মুখ্যম আঘাত। মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অশোক চৱানৰ পদত্যাগ। ৰাজ্যখনৰ বিধানসভাৰ সদস্য পদৰ পৰা পদত্যাগ কৰে জ্যেষ্ঠ নেতাগৰাকীয়ে। বিধানসভাৰ অধ্যক্ষ ৰাহুল নাৰ্ভেকাৰক দাখিল কৰে পদত্যাগ পত্ৰ। ইফালে কংগ্ৰেছৰ ৰাজ্যিক সমিতিৰ মুৰব্বী নানা পাটোলেলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰে অশোক চৱানে। আকৌ ক্ষোভত ফাটিছে দেশৰ কৃষক। মোদী চৰকাৰৰ বিৰুদ্ধে হাজাৰ হাজাৰ কৃষকৰ প্ৰতিবাদ। 16 ফেব্ৰুৱাৰীত যুটীয়াভাৱে ভাৰত বন্ধৰ আহ্বান বহুকেইটা কৃষক সংগঠনৰ। কৃষকক ৰুধিবলৈ পকী বেৰিকেড, ৰাজপথত পাৰি দিছে গজালৰ কাৰ্পেট। কৃষকৰ প্ৰাপ্য দাবীৰ বাবে দেশজুৰি বন্ধৰ আহ্বান। আজি বিহাৰত নীতিশ কুমাৰৰ অগ্নিপৰীক্ষা। বিধানসভাৰ মজিয়াত অনুষ্ঠিত হয় আস্থা ভোট। সংখ্যাগরিষ্ঠতা প্ৰমাণৰ বাবে প্ৰয়োজন হৈছিল 122টা ভোটৰ। বিহাৰত বিধানসভাৰ মুঠ আসনৰ সংখ্যা আছিল 243খন। চৰকাৰী ভিন্ন বিভাগত নতুনকৈ নিযুক্তিপ্ৰাপকক দিব নিযুক্তিপত্ৰ। সমগ্ৰ দেশতে 1,00,000তকৈ অধিক নিযুক্তিপত্ৰ বিতৰণ কৰিছে। সমগ্ৰ দেশৰ 47টা স্থানত অনুষ্ঠিত হৈছে ৰোজগাৰ মেলা। আৰু ইয়াৰ লগে লগে শীৰ্ষ দহৰ পৰা মই কিশোৰে বিদায় লৈছোঁ। চাই থাকিব এনিভাৰ 24।